हेलो बंधुসকল टेक्निकल आतिफुर चैनेलर पुनरबार আৰু এটা ভিডিও লৈ আহিলো আৰু এইটো ভিডিওত আপোনালোকক স্বাগতম জনাইছো। এইটো ভিডিওত আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ এইটো স্মাৰ্টফোনৰ সহায়তে ৰোড সেফটি সাৰ্টিফিকেট বনাব পাৰিব। এইটো আপুনি কেনেকৈ বনাব, যদি আপুনি বনাব পৰা নাই তেনেহলে এইটো ভিডিও আপোনাৰ কাৰণে আপুনি মোৰ ভিডিওটো সম্পূৰ্ণভাৱে চাই থাকক। আৰু এইটো ভিডিওত মই স্টেপ বাই আপোনাক দেখুৱাই দিম আপুনি কেনেকৈ ৰোড সেফটি সাৰ্টিফিকেট বনাব। তেনেহলে বলকচোন ভিডিওটো আৰম্ভ। আপুনি আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰত সাৰ্চ কৰিব place.my.gov.in লিখি সাৰ্চ কৰি দিব। এইটো পেজত আহি যাব আৰু এইটো পেজত যদি আপুনি আহিব পৰা নাই তেনেহলে মই এইটো পেজৰ লিংক মোৰ ভিডিও ডেসক্ৰিপচনত দি দিম আৰু আপুনি ডেসক্ৰিপচনৰ লিংকত ক্লিক কৰি এইটো পেজত আহিব পাৰিব। আপুনি ইয়াতে কি কৰিব, ইয়াতে চাব পাৰিব ৰোড সেফটি প্লেস। আপুনি কি কৰিব, এইটো সাৰ্টিফিকেট ইয়াৰ পৰা বনাব পাৰিব আপোনাৰ নিজৰ মোবাইলৰ পৰা। আপুনি ইয়াতে কি কৰিব, টেক প্লেস আপুনি কি কৰিব, ইয়াতে ক্লিক কৰি দিব। এতে ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল আপোনাৰ সন্মুখতে এনেকুৱা পেজ খোল খাই যাব। এনেকুৱা পেজ খোল খাই যোৱাৰ পিছত আপুনি ইয়াতে কি কৰিব, সিলেক্ট আপুনি আপোনাৰ নামৰ প্ৰথমৰ যেটো এইটো আপুনি ইয়াতে সিলেক্ট কৰি ল'ব। শ্ৰী, স্মাৰ্ট, কুমাৰী, ডক্টৰ, মাষ্টাৰ, মিস, আদার্স আপুনি এইবোৰ সিলেক্ট কৰি ল'ব। লোৱাৰ পিছত আপুনি কি কৰিব, ইয়াতে আপোনাৰ নামটো এন্টাৰ কৰি দিব। ইয়াতে নামটো এন্টাৰ কৰি দিয়াৰ পিছত আপুনি মেল নে ফিমেল নে আদার্স আপুনি এইটো সিলেক্ট কৰি দিব। সিলেক্ট কৰি দিয়াৰ পিছত আপোনাৰ জন্মৰ তাৰিখ যেটো আছে এইটো জন্মৰ তাৰিখটো আপুনি ইয়াতে এন্টাৰ কৰি দিব। এন্টাৰ কৰি দিয়াৰ পিছত আপোনাৰ পিন কোডটো ইয়াতে এন্টাৰ কৰি দিব। তাৰ পিছত আপোনাৰ ষ্টেটটো আপুনি ইয়াতে সিলেক্ট কৰি দিব। মই মোৰটো সিলেক্ট কৰি দিছো। দিয়াৰ পিছত আপুনি কি কৰিব, আপোনাৰ যেটো ডিস্ট্ৰিক্ট আছে আপোনাৰ ডিস্ট্ৰিক্টটো আপুনি সিলেক্ট কৰি দিব। ডিস্ট্ৰিক্টটো সিলেক্ট কৰি দিয়াৰ পিছত বন্ধুসকল আপুনি ইয়াতে কি কৰিব, আপোনাৰ ইমেইল আইডিটো আপুনি ইয়াতে সিলেক্ট কৰি এন্টাৰ কৰি দিব। আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰি দিব। দিয়াৰ পিছত আপুনি তলৰ যেটো এইটো অপচন পাব প্ৰসিড ফৰ ল্যাঙ্গুৱেজ সিলেকশন আপুনি কি কৰিব, এইটো অপচনত ক্লিক কৰি দিব। এইটো অপচনত ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল আপুনি ইয়াতে চাব আপোনাৰ ভাষাটো আপুনি ইয়াতে সিলেক্ট কৰি ল'ব। মই ইংলিছটো সিলেক্ট কৰি লৈছো। লোৱাৰ পিছত আপুনি কি কৰিব, ৰেড প্লেস আপুনি ইয়াতে ক্লিক কৰি দিব। ৰেড প্লেসত ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল আপোনাৰ সন্মুখত এনেকুৱা টাইপ হৈ যাব অটোমেটিক। হোৱাৰ পিছত বন্ধুসকল আপোনাৰ সন্মুখতে আৰু এটা পেজ খোল খাব। ইয়াতে তলত এটা স্টেপ খোল খাব, এইটো ভালদৰে চাব আপুনি। আগতে আপুনি কি কৰিব, এইখিনি আপুনি ভালদৰে পঢ়ি ল'ব। এইখিনি পঢ়ি লোৱাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে চাব আপোনাৰ ওটিপি আহিব। আপুনি ওটিপিটো ইয়াতে কপি কৰি ল'ব। লোৱাৰ পিছত আপুনি কি কৰিব, প্লেস আপুনি এইটো অপচনত ক্লিক কৰি দিব। এইটো অপচনত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াতে কি কৰিব, আপোনাৰ যেটো ওটিপি আছিল ওটিপিটো আপুনি ইয়াতে এন্টাৰ কৰি দিব। এন্টাৰ কৰি দিয়াৰ পিছত আপুনি কি কৰিব, সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল আপোনাৰ সন্মুখতে আৰু এটা এনেকুৱা পেজ খোল খাই যাব আৰু এইটো পেজত আপুনি চাব পাৰিব আপোনাৰ সাৰ্টিফিকেটটো। আপুনি ইয়াতে চাব পাৰিছে মোৰ সাৰ্টিফিকেটটো এইটো বন্ধুসকল। ইয়াতে মোৰ সাৰ্টিফিকেটটো আপুনি চাব পাৰিছে আৰু এইটো সাৰ্টিফিকেটটো আপুনি কেনেকৈ ডাউনলোড কৰিব আপুনি ইয়াতে চাব পাৰিব। প্ৰিন্ট বা ডাউনলোড সাৰ্টিফিকেট আপুনি কি কৰিব, ডাউনলোড সাৰ্টিফিকেটত ক্লিক কৰি দিব। ডাউনলোড সাৰ্টিফিকেট ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা অপচন খোল খাব। তাৰ পিছত আপুনি ইয়াতে কি কৰিব, ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব পাৰিব ডাউনলোড ইয়াতে ডাউনলোড হৈছে। তাৰ পিছত আপুনি ওপেনত ক্লিক কৰি দিব। আপোনাৰ সাৰ্টিফিকেটটো এইটো ওপেন হৈ যাব ইয়াতে। সো বন্ধুসকল যদি মোৰ ভিডিওটো ভাল লাগে তেনেহলে ভিডিওটো এটা লাইক কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই ৰাখিব যাতে এই ধৰণৰ নতুন নতুন ভিডিও আপলোড দিয়াৰ লগে লগে আপোনালোকে পাই থাকে।